মোৰ লগত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাদেৱ আছে। মই দুটা প্ৰশ্ন সুধিব বিচাৰিছোঁ তেখেতক। কি হৈছিল ল'ৰা ছোৱালীলৈ গহপুৰৰ সেই ভোট কেন্দ্ৰটো? নাই, সেইটো ভোট কেন্দ্ৰ মোৰ নিজৰ ভোট কেন্দ্ৰ আছিল। তাত এইটোৱেই হৈছিল যে মইতো লাইনত আছিলোঁ, বহুত দেৰিকৈ গৈ পালোঁ, নহ'লেতো মই এই ডিফেক্টটো বহুত আগতেই মই ধৰা পেলাই মই ৰেক্টিফাই কৰিব পাৰিলোঁহেঁতেন। বাকী সকল মানুহে নাজানে, অৰ্থাৎ ই ভি এমটো অপেন টেবুলত, ই ভি এমৰ গোটেই ইলেকশ্যন কমিশ্যনৰ গাইড আছে, গাইডলাইন আছে, আৰু আনকি ভোটিং কাউণ্টাৰ বনাবলৈ ইলেকশ্যন কমিশ্যনে বস্তু দিয়ে। প্ৰত্যেক এটা ভোটিং কাউণ্টাৰ বনাই ল'ব লাগে টেম্পৰেৰী। গতিকে কোনো ভোটিং কাউণ্টাৰ বনোৱা নাইকিয়া অপেনলি ই ভি এমটো থৈছে, আৰু যিবিলাক মানুহে ভোট দি আছে চবেই দেখি আছে কোনে ক'ত দি আছে, কোনো চিক্ৰেচি নাই। যে মেইন বস্তুটো আছিলে চিক্ৰেচি অফ দি ভোটিং, এই চিক্ৰেচি কোনো নাই, চবেই ইভেন পুলিং এজেণ্ট এণ্ড আদাৰ পুলিং পাৰ্চনেলছ চবেই দেখি আছে কোনে কাক ভোট দিছে। গতিকে মই আই অবজেক্টেড টু ইট। খং উঠিছিল আপোনাৰ? নাই, খংটো উঠিবই, সেইটো কিয় খং উঠিব, কাৰণ তেওঁলোকে যেতিয়া তেওঁলোকে এইটো নকৰে, যেতিয়া এছ ডি অ' চিভিলে এছ ডি প্ৰিজাইডিং অফিচাৰজনক এইটো কোৱাৰ পিছত তেওঁ চৌ মানে পাৰ্টিজান, তেওঁ কৈছে যে নাই এইটো গাইডলাইনত আছে, এইটো এনেকৈ আমি কৰিছোঁ, তেতিয়া মোৰ খং উঠিবই যে গোটেই অল অভাৰ ইণ্ডিয়াত ক'তো এনেকৈ হোৱা নাই, ইট ইজ ইজ গাইডলাইন ফৰ ইউ, আই ৱাজ অলছ' এছিষ্টেণ্ট ৰিটাৰ্ণিং অফিচাৰ এণ্ড ৰিটাৰ্ণিং অফিচাৰ হোৱাইল আই ৱাজ এছ ডি অ' চিভিল, মই জানো এইবিলাক প্ৰচিডিঅৰ। আমাৰ দিনত ই ভি এম নাছিল যদিও বাকী প্ৰচিডিঅৰটোতো ছেইম, চিক্ৰেচি অফ দি ভোটিং। নাই, সেইটো কি কৰিছে নাজানো। যেতিয়া তাৰপিছত আমি এছ ডি অ' চিভিলক মাতিলোঁ, ইজ এ আই এ এছ অফিচাৰ, আৰু তেওঁৰ লগত বাকী মেজিষ্ট্ৰেট ট্ৰেজিষ্ট্ৰেট আহিল, চবেই তেওঁলোকে চালে পৰীক্ষা কৰিলে হয় মোৰ এলিগেশ্যনটো কাৰেক্ট, আৰু লগে লগে তেওঁলোকে সেই গোটেই পুলিং অফিচাৰ তেওঁলোকক ছাছপেণ্ড কৰিলে, ছাছপেণ্ড মানে ডিউটিৰ পৰা ছাছপেণ্ড কৰিছে। এতিয়া নেক্সট একশ্যন কি লয় মই নাজানো, আৰু তাৰপিছত তেওঁলোকে পলিং ষ্টপ কৰিলে, ষ্টপ কৰি ভোটিং কাউণ্টাৰ টাউণ্টাৰ বনাই চিক্ৰেচি যাতে মেইনটেইন হয় সেই ব্যৱস্থাটো এনচিয়'ৰ কৰাৰ পিছত আকৌ ভোট আৰম্ভ কৰিছে। কংগ্ৰেছত ভোট টিপিলে বিজেপিলে যতীন গঠনৰ বহুতো এতিয়া ঠাইৰ পৰা বহুতো ৰিপৰ্ট আহিছে, এইটো ক্ষেত্ৰ সংক্ৰান্তত আপুনি কি ক'ব বিচাৰিব? এইটোতো হয়, এইটো আমি আগৰ পৰা কৈ আছোঁ, ইয়েছ ই ভি এম টেম্পাৰিং আমি আগৰ পৰা কৈ আছোঁ বহুতবাৰ। আনকি আমি এইবাৰো আমাৰ কেইবাটাও পলিটিকেল পাৰ্টিয়ে কংগ্ৰেছৰ লিডাৰশ্বিপত আমি ইলেকশ্যন কমিশ্যনক আমি আপত্তি কৰিছিলোঁ যে এইটো কি কয় পুনৰ বেলট পেপাৰ হ'ব লাগে। ই ভি এম টেম্পাৰিং এনি ইলেক্ট্ৰিকেল ডিভাইচ, ইট ইজ এ ভেৰি চিম্পল, এনি ইলেক্ট্ৰিকেল ডিভাইচ ডেট কেন বি টেম্পাৰ্ড, এইটো 100% ফুল প্ৰুফ কেতিয়াও নহয়। গতিকে এইটো কি কয় স্বাভাৱিক, এইটো হৈছে, আৰু এইটো কৰিয়ে বিজেপিয়ে এইটো কৰিয়ে ইলেকশ্যন জিকিছে, আৰু এইবাৰো তেওঁলোকে এইটো কৰিম বুলি তেওঁলোকে কৰিবলৈ ক'ৰবাত তেওঁলোকে আপোনালোকে কিবা ৰিপৰ্ট দিব নাই? ইলেকশ্যন কমিশ্যনক এইবিলাক ৰিপৰ্ট তাৰপৰা লগে লগে দিয়া হৈছেই, লগে লগে এইবিলাক চব য'ত য'ত হৈছে আজিকালিতো চব মেইলত লগে লগে দিব পাৰিতো, আমি লগে লগে মেইলত দিছোঁ ইলেকশ্যন কমিশ্যনক। যিহেতু সম্পূৰ্ণ হৈছেই গোটেই ভোটদান, কিমান শতাংশ আপোনালোকে এতিয়া এই 5খন আসনৰ ভিতৰত কেইখন আসন আপোনালোকে আশা কৰিছে? নাই, মানুহৰ যিটো মুড দেখিছোঁ, বডি লেংগুৱেজ যিটো দেখিছোঁ, আৰু যিটো আণ্ডাৰ কাৰেণ্ট, সাংঘাতিক আণ্ডাৰ কাৰেণ্ট আছে এগেইনষ্ট বিজেপি, আৰু দ্বিতীয় কথাটো হৈছে কি, লাৰ্জ টাৰ্ণ আউট অফ ভোটাৰ্ছ। ভোটাৰ্ছ যেতিয়া লাৰ্জ, সদায় এইটো শুদ্ধ হয়, যেতিয়া লাৰ্জ টাৰ্ণ আউট অফ ভোটাৰ হয়, ইট ইজ এগেইনষ্ট দি এণ্টি ইনকামবেঞ্চি, ইট ইজ ফৰ এণ্টি ইনকামবেঞ্চি, এগেইনষ্ট দি ৰুলিং গভৰ্ণমেণ্ট, সেইটো এগেইনষ্ট দি ৰুলিং গভৰ্ণমেণ্ট হয়, ইট হেজ বিন হিষ্টৰিকেলি প্ৰুভ চ' মেনি টাইমছ। গতিকে সেইকাৰণে আজি যিটো লাৰ্জ টাৰ্ণ আউট অফ ভোটাৰ্ছ হৈছে, ইট ইজ এগেইনষ্ট দি ৰুলিং গভৰ্ণমেণ্ট। মোদীৰ আজি ভ্ৰমণে কিবা প্ৰভাৱ পেলাব বুলি ভাবে? মোদীৰ ভ্ৰমণে একো প্ৰভাৱ নেপেলায় গতানুগতিক। আজিকালি মোদীৰ সেই কেৰিশ্মা নাই, মোদীক চাবলৈ বা তেনেকুৱা হেৰি নাই, মোদীৰ কোনো কথাত আজিকালি দম নাই, নতুনত্ব নাই, হতাশ, আৰু সেই পুৰণা কথাখিনিকে ৰিপিট কৰি আছে, তাৰ বাহিৰে মোদীৰ কথাত একো নাই। গতিকে মানুহ এইবিলাক বিজেপিৰ মানুহ গাড়ী দিছে, খাবলৈ পইচা দিছে, আহিব লাগে কাৰণে আহিছে। আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ভাষ্য, প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ঘটনা শেষ হোৱাৰ পিছতে টাইমেটত তেখেতে সমগ্ৰ প্ৰক্ৰিয়া জনালে।